রাষ্ট্রীয় সাহসিকতা বটার বাবে নির্বাচিত হয়েছে অসমৰ এজন কিশোর। তেওঁৰ নাম ঢেকিয়াজুলিৰ উত্তম তাঁতি। 2019 বর্ষৰ 7 জুলাইত অহা প্রলয়ংকারী বানত সময়ত দীঘলী নৈৰ বুকুৰ পৰা উদ্ধাৰ কৰিছিল এগৰাকী মহিলা আৰু তেওঁৰ 5 বছৰীয়া সন্তানক। নিশ্চিত মৃত্যুৰ পৰা মাতৃ আৰু কন্যাৰ প্ৰাণ ৰক্ষা কৰিছিল উত্তমে। সেই সময়ত উত্তমৰ বয়স আছিল মাত্ৰ 10 বছৰ। এই সাহসিকতাপূৰ্ণ পদক্ষেপৰ বাবে এই বছৰলৈ উত্তমলৈ আগবঢ়াইছে ৰাষ্ট্ৰীয় সাহসিকতা বঁটা। 26 জানুৱাৰীত গণৰাজ্য দিৱসৰ দিনা উত্তমক ৰাষ্ট্ৰপতিয়ে নিজ হাতে প্ৰদান কৰিব সাহসিকতাৰ পুৰস্কাৰ। বঁটা গ্ৰহণৰ বাবে আজি নতুন দিল্লীত উপস্থিত উত্তম তাঁতি। বাৰিষা কালতে নদী ভৰিছিলে, তাতে মই খুৰাকৰ ঘৰত গৈছিলোঁ। খুৰাকৰ ঘৰ নদী কিনাৰতে আছে আমাৰ। পিছত কিন্তু চিঞৰি চিঞৰি কৰি আহি আছে নদীত। পিছত মই গৈ কিনে বচালোঁ। কোন আছিলে তেখেত? তেখেতখন মহিলা আছিলে। মহিলা আছিলে। তুমি সাঁতুৰিব জানা? জানো, 5ত পঢ়ি আছিলোঁ তেতিয়াৰ পৰা। হয়, এতিয়া কোন ক্লাছত? ক্লাছ 8। দুইজন পোৱালি আছিল, এটা পোৱালি আগতে গুচি গৈছিল। ২০১৯ চনৰ ৭ জুলাই তাৰিখ মহিলা এগৰাকী বাচ্চা, সৰু বাচ্চাৰ পিঠিত বান্ধি আৰু আৰু তাতকৈ ডাঙৰ বাচ্চা এটা এনেকৈ হাতত ধৰি ভৰা নৈত পাৰ হৈ আছিল বানপানীৰ সময়ত। এই ল'ৰাজনে দৌৰি গৈ পানীত জঁপিয়ালে, জঁপিয়াই সাঁতুৰি এই মহিলাগৰাকী আৰু ডাঙৰ বাচ্চাটো কঢ়িয়ালে। সৰু বাচ্চাটো বকচত বান্ধি থৈছিল কাপোৰত, বান্ধটো খুলি গ'ল। খুলি যাওঁতে সৰু বাচ্চাটো উঠি গৈছিল, প্ৰাণ বচাইছে দুজনৰ।